এটা আৰু জমনি এটা হ'ল শ্বেয়াৰ কৰিব বিচাৰিছোঁ সকলোকে, আমাৰ সন্তোষ চুপাৰ। ইয়াত সকলোৱে জানে ইয়াত পকৰ ধৰা ছিষ্টেম নাই। আমি য'ত আছিলোঁ, গাঁওখনত আছিলোঁ আমি, নিজনিৰ পৰা এক ঘণ্টা ৰাস্তা, গাঁৱৰ ভিতৰত মানুহ নাই, কম চাৰিটামান কটেজ আছে, আমাৰ গাইডৰ এটা কটেজ আছে তাত, ধুনীয়া তাত আমি থাকিলোঁ, খোৱা বোৱা লৈ যাওঁ ইয়াৰ পৰা, তাতে খাওঁ। আৰু মই কি কৰিলোঁ, পাকঘৰৰ পৰা মানে পকৰ ধুবৰ কাৰণে গিলাচ এটা লৈ গ'লোঁ। ৰাতিপুৱা গিলাচটো আনি থৈছিলে, মই নাচালোঁ প্লাষ্টিকৰ গিলাচ, বোলো পকৰ ধুবলৈ কিবা এটা লাগিব, তাত গিলাচটো লৈ গ'লোঁ, তাত পকৰ ধুইছোঁ, তাৰপিছত দেখিছোঁ কিবা পকৰ পৰা তেল ওলোৱা নিচিনা লাগিছে, বোলো পকৰ পৰা তেল ক'ৰ পৰা ওলাব, তাৰ পিছত গম পালোঁ সেইটো আমাৰ শ্ৰমিকে মানে অমলেট বনাবৰ কাৰণে বাটাৰ আনি থৈছিলে, গিলাচটোত বাটাৰ আছিলে, মই নাজানো। চব ৰাছিয়ালৈ আহি মানে প্ৰথমবাৰ বাটাৰে দি পোহৰ ধৰিছোঁ মই, সেইটো এক্সপিৰিয়েঞ্চ মই কেতিয়াও নাপাওঁ। সন্তোষ এক্সপিৰিয়েঞ্চ উইথ বাটাৰ পোহৰ।